তলত কোবাল হত উপরত চারিডাল তামোলৰ এখন হাকু হাকুৰ ওপৰেৰে মটৰ চাইকেল সহ পাৰ হৈছে যুৱক এজন দুয়ো পাৰতে মানুহ সকলো যুৱকজনক লৈ ব্যস্ত কোনোৱে কৈছে লাহে লাহে যা কোনোৱে কৈছে বেগেৰে যা মটৰ চাইকেলেৰে লাহে লাহে আগুৱাইছে যুৱকজন পাৰ হৈছিলে শেষ মুহূৰ্তত সংঘটিত হ'ল ঘটনাটো আগচদা নামি গ'ল হাকুৰ একাকী লগে লগে অঘটন দহ বাৰজন মানুহৰ চকুৰ আগতে কোমাল সুতে উটুৱাই নিলে যুৱকজনক এই ভিডিঅ' ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত কিন্তু কি হ'ল যুৱকজনৰ ক'ত সংঘটিত হৈছিল এই ঘটনা নিউজ এইটিনৰ সাংবাদিকে পোহৰলৈ আনিছে ঘটনাৰ সবিশেষ ঘটনাটো সংঘটিত হৈছে দৰঙৰ কলাই গাঁৱত শাকতোলা নৈৰ বাঢ়নি পানীয়ে ছিঙিলে বোকৰাজাৰৰ গড়কাপ্তানি পথ চিগা পথৰ ওপৰৰ হাকুৰে মটৰ চাইকেলে পাৰ হোৱাৰ সময়তে সংঘটিত হ'ল এই দুৰ্ঘটনাটো যুৱকজন কিছু দূৰ উঠি গ'লেও স্থানীয় লোকে উদ্ধাৰ কৰিলে যুৱকজনক ৰঙিয়াৰ মহকুমাধিপতি পথৰ শৌলমাৰীটো সংঘটিত হৈছে আন এক অঘটন বানৰ প্ৰবল সোঁতত উঠি গ'ল এজন যুৱক তৎ মুহূৰ্ততে লাগিল ধোৱা ধোৱা চকুৰ সন্মুখৰে পৰা উটুৱাই নিয়া যুৱকজনক উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিলে বহুজনে কিন্তু তেতিয়ালৈ বহু দূৰলৈ উটুৱাই লৈ গ'ল যুৱকজনক ততাতৈয়াকৈ NDRF বাহিনীয়ে চলালে উদ্ধাৰ অভিযান উদ্ধাৰ হ'ল যুৱকজন যুৱকজন ৰঙিয়াৰ বনগাঁৱৰ হবিফুল ৰহমান অতি কম সময়ৰ ভিতৰতে NDRF বাহিনীয়ে ঘটনাস্থলত উপস্থিত হোৱাত সুকলমে উদ্ধাৰ হ'ল হবিফুল হম জেছে বোট কি তৈয়াৰী কৰি ৰহে থে পানী মে উতাৰে যাবলৈ কে লিয়ে গাঁও মে তব তক হমনে ইয়াত দেখা আৱাজ আই কি এক আদমী ডুবনে কা পানী কা কাৰণ মে বহ গয়া উসকো বচানে কে লিয়ে তৎকাল হমাৰি বোটে নে দৌড়া আৰু যা কৰকে লাইফ বয় কো ফেক কৰকে হমনে উসকো লাইফ সার লাইফ ৰিসিভ কৰকে লায়া বচা এ আদমী থা বনগাঁও ৰঙিয়া কা यहाँ पर अपने सिस्टर के गांव में आया था तो वहां से वापस आ रहा था घर रंगिया जाने के लिए मंगलदोर पर नवज्योति महंत और रंगियार पर इनामुल इस्लाम न्यूज 18 अहम नॉर्थ ईस्ट